Udoy Sankar Hazarikar Oslil video. Nirbasana Prakhyonat Lokhimpur Sanghodiyo Samostir Congress Party, Udoy Sankar Hazarikar viral Oslil video kloi, tulpar etia rajniti. Udoy Sankar Hazarikar mote ei video pua. BJP-r sokran Congressor Uthanot, Sankito BJP-e nikrishto horojontot lipto hoar obhijog anile Udoy Sankar Hazarikar. এই ভিডিওটো সম্পূর্ণ ফেক ভিডিও আৰু ভিত্তিহীন মোৰ বৰ্ধিত জনপ্ৰিয়তাত সংকিত হৈছে ভয় খাইছে হতকাগ্ৰস্ত হৈছে তেওঁলোকৰ অতি নিকৃষ্ট মানৰ নিকৃষ্ট ৰুচিৰ কামেয়া ইয়াৰ দ্বাৰা তেওঁলোক লাভান্বিত নহব এই সংক্ৰান্তত বিধায়ক মানৱ ডেকা আৰু এগৰাকী প্ৰাক্তন সাংসদ জড়িত থকাৰ অভিযোগ আনিলে কংগ্ৰেছ পাৰ্টিগৰাকীয়ে এগৰাকী প্ৰাক্তন সাংসদ আৰু এগৰাকী বিধায়কৰ ইয়াৰ নিকৃষ্টতম কাম এই বিধায়ক গৰাকীয়ে বিধায়ক মানৱ ডেকা আপুনি তেওঁৰ যে মোক এলিগেশ্যন দিছে তেওঁৰ মোবাইলৰ বুটামটো মোৰ কণ্ট্ৰল নাই তেওঁৰ চাৰ্টৰ বুটামটো মোৰ কণ্ট্ৰল নাই তেওঁৰ পেণ্টৰ বুটামটো মোৰ কণ্ট্ৰল নাই যিহেতু মোক হাঙৰ খাইছে মই এখন আমাৰ ডাইৰেক্টৰ জেনেৰেল পুলিচ জি পি সিং ডাঙৰীয়ালে এখন চিঠি লিখিছোঁ ইফালে এনেকুৱা ভিডিঅ' এক মিনিটতে বনাই দিব পাৰোঁ বুলিও মন্তব্য কৰি উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে উত্থাপিত অভিযোগ নস্যাত কৰিলে ভূপেন বৰাই ভূপেন বৰাৰ মতে কোনো হতাশাগ্ৰস্ত বিজেপি বিধায়কে উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে ৰচিছে এই ষড়যন্ত্ৰ এইবিলাক এতিয়া এক মুহূৰ্তত মই আপোনালোকক তেনেকুৱা ভিডিঅ' বনাই দিব পাৰোঁ কাৰ নামত বনাব লাগে আপুনি কওক এইটোতে এক ছেকেণ্ড লাগে এতিয়া মোৰ লগতে লেপটপ আছে গাড়ীত আপুনি যদি কয় যে আপোনাৰ তেনেকুৱা ভিডিঅ' এটা লাগে মই এতিয়া বনাই দিম হতাশা কৈয়ে দিছে আমাৰ প্ৰাৰ্থীজনে যে বিজেপিৰ বিধায়ক এজনে তেওঁক গৈ পেলাই চেয়াৰমেন অফাৰ দিছিলে আনহাতে আই টি নিয়ম ভংগ কৰি চলোৱা এনে জালিয়াতি কাৰ্যৰ বিৰুদ্ধে আদালতৰ দ্বাৰস্থ হোৱাৰো ঘোষণা কৰিছে কংগ্ৰেছ পাৰ্টী উদয় শংকৰ হাজৰিকাই উল্লেখযোগ্য যে ভিডিঅ'ত এগৰাকী বিবেচনা যুৱতীৰ সৈতে ভিডিঅ' কলিঙত দেখা গৈছিল লক্ষীমপুৰৰ কংগ্ৰেছ পাৰ্টী উদয় শংকৰ হাজৰিকা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হঠাৎ এনে ভিডিঅ' ভাইৰেল হোৱাত নিৰ্বাচনী পাৰ্টীগৰাকীৰ ব্যক্তিত্ব আৰু ভাৱমূৰ্তিও লাঘৱ হৈ পৰিছে বৰপেটাৰ পৰা নিৰঞ্জন দাস আৰু লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম উদয় শংকৰ হাজৰিকাৰ অশ্লীল ভিডিঅ' নিৰ্বাচনৰ প্ৰাক্ষণত লক্ষীমপুৰ সংসদীয় সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ ভাইৰেল অশ্লীল ভিডিঅ'ক লৈ তোলপাৰ এতিয়া ৰাজনীতি উদয় শংকৰ হাজৰিকাৰ মতে এই ভিডিঅ' পোৱা বিজেপিৰ চক্ৰান্ত কংগ্ৰেছৰ উত্থানত শংকিত বিজেপিয়ে নিকৃষ্ট ষড়যন্ত্ৰত লিপ্ত হোৱাৰ অভিযোগ আনিলে উদয় শংকৰ হাজৰিকাই এই ভিডিঅ'টো সম্পূৰ্ণ ফেক ভিডিঅ' আৰু ভিত্তিহীন মোৰ বৰ্ধিত জনপ্ৰিয়তাত শংকিত হৈছে ভয় খাইছে হতকাগ্ৰস্ত হৈছে তেওঁলোকৰ অতি নিকৃষ্ট মানৰ নিকৃষ্ট ৰুচিৰ কামেয়া ইয়াৰ দ্বাৰা তেওঁলোক লাভান্বিত নহব এই সংক্ৰান্তত বিধায়ক মানৱ ডেকা আৰু এগৰাকী প্ৰাক্তন সাংসদ জড়িত থকাৰ অভিযোগ আনিলে কংগ্ৰেছ পাৰ্টিগৰাকীয়ে এগৰাকী প্ৰাক্তন সাংসদ আৰু এগৰাকী বিধায়কৰ ইয়াৰ নিকৃষ্টতম কাম এই বিধায়কগৰাকীয়ে বিধায়ক মানৱ ডেকা আপুনি তেওঁৰ যে মোক এলিগেশ্যন দিছে তেওঁৰ মোবাইলৰ বুটামটো মোৰ কণ্ট্ৰল নাই তেওঁৰ চাৰ্টৰ বুটামটো মোৰ কণ্ট্ৰল নাই তেওঁৰ পেণ্টৰ বুটামটো মোৰ কণ্ট্ৰল নাই যিহেতু মোক হাঙৰ খাইছে মই এখন আমাৰ ডাইৰেক্টৰ জেনেৰেলৰ পুলিচ জি পি সিং ডাঙৰীয়ালে এখন চিঠি লিখিছোঁ ইফালে এনেকুৱা ভিডিঅ' এক মিনিটতে বনাই দিব পাৰোঁ বুলিও মন্তব্য কৰি উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে উত্থাপিত অভিযোগ নস্যাত কৰিলে ভূপেন বৰাই ভূপেন বৰাৰ মতে কোনো হতাশাগ্ৰস্ত বিজেপি বিধায়কে উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে ৰচিছে এই ষড়যন্ত্ৰ এইবিলাক এতিয়া এক মুহূৰ্তত মই আপোনালোকক তেনেকুৱা ভিডিঅ' বনাই দিব পাৰোঁ কাৰ নামত বনাব লাগে আপুনি কওক এইটোতে এক ছেকেণ্ড লাগে এতিয়া মোৰ লগতে লেপটপ আছে গাড়ীত আপুনি যদি কয় যে আপোনাৰ তেনেকুৱা ভিডিঅ' এটা লাগে মই এতিয়া বনাই দিম হতাশা কৈয়ে দিছে আমাৰ প্ৰাৰ্থীজনে যে বিজেপিৰ বিধায়ক এজনে তেওঁক গৈ পেলাই চেয়াৰমেন অফাৰ দিছিলে আনহাতে আই টি নিয়ম ভংগ কৰি চলোৱা এনে জালিয়াতি কাৰ্যৰ বিৰুদ্ধে আদালতৰ দ্বাৰস্থ হোৱাৰো ঘোষণা কৰিছে কংগ্ৰেছ পাৰ্টী উদয় শংকৰ হাজৰিকাই উল্লেখযোগ্য যে ভিডিঅ'ত এগৰাকী বিবেচনা যুৱতীৰ সৈতে ভিডিঅ' কলিঙত দেখা গৈছিল লক্ষীমপুৰৰ কংগ্ৰেছ পাৰ্টী উদয় শংকৰ হাজৰিকা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হঠাৎ এনে ভিডিঅ' ভাইৰেল হোৱাত নিৰ্বাচনী পাৰ্টীগৰাকীৰ ব্যক্তিত্ব আৰু ভাৱমূৰ্তিও লাঘৱ হৈ পৰিছে বৰপেটাৰ পৰা নিৰঞ্জন দাস আৰু লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট